হে বন্ধুহঁত, আজি এটা ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ আগত ক'বলৈ আহিছোঁ। চক, আমাৰ নিচিনা ল'ৰা ছোৱালীবোৰে পঢ়ে, পঢ়াটো পঢ়ে, চব পঢ়ি কমপ্লিট কৰি চব ঘৰত থাকে, তো কাম নাই, ক'ত যাব? তো চৰকাৰে একো কৰিব পৰা নাই। চক, এনেকুৱা এটা নিৰ্দেশনা জাৰি কৰিছে চৰকাৰে, কেবিনেটৰ পৰা এখন বৈঠক অনুষ্ঠিত হৈছিলে আজিৰ পৰা তিনিদিন আগত। তাৰ পৰা কোনখিনি বস্তু বেছি প্ৰিয় মানে মই আপোনালোকক ক'ব ওলাইছোঁ, সেইখিনি বস্তু মই এক নম্বৰৰ পৰা আৰম্ভ কৰিছোঁ। চক, 100% যুৱক যুৱতী আৰু প্ৰাপ্তবয়স্ককেই স্বাক্ষৰ কৰি তোলাৰ এটা লক্ষ্য লৈছে। চক, যুৱক যুৱতী বা প্ৰাপ্তবয়স্ক যিখিনি মানুহ আছে সেইখিনিৰ ওপৰত মানে চৰকাৰে এইটো কৈছে যে সিহঁতৰ ওপৰত মানে কেনেকৈ নিজে নিজৰ ভৰিত স্বাৱলম্বী কৰি তুলিব পাৰি, তো এটা বহুত ভাল খবৰ। তো গোটেইখিনি মানুহ যদি কিবা এটা কামত বিজি হৈ থাকিব পাৰে, তো বাহিৰত যাবৰ কাৰণে মই হেৰি কৰা নাই, আমাৰ নিজৰ ঘৰতে নিজৰ অসমখনতে তো কিবা এটা কৰি গোটেইখিনি মানুহে একেলগে কিবা এটা কৰি, কোনো যাতে এনে থাকিব নালাগে, কোনো যাতে পঢ়ি বেকাৰ বহি থাকিব নালাগে, তো এনেকুৱা এটা লক্ষ্য কৰিছে। তো দুই নম্বৰটো হৈছে 2020 চনৰ ভিতৰত শিক্ষকতাৰ বাবে কমেও 4 বছৰীয়া ডিগ্ৰী হ'ব লাগিব। চক, 2020 চনৰ যিখিনি ভিতৰত, তো সেইখিনি মানুহ আগতে আছিলে 3 বছৰ ডিগ্ৰী, এতিয়া 4 বছৰ হৈছে, তো সিহঁতৰ 4 বছৰ হ'লে তো সিহঁতে এনেকুৱা শিক্ষকতা যিখিনি শিক্ষকতা মানে শিক্ষক শিক্ষয়িত্ৰী আছে সেইখিনি মানুহৰ কমেও 4 বছৰ হ'ব লাগিব, মানে ডিগ্ৰী কৰিব লাগিব 4 বছৰ। তো হয়তো অলপ বেছি হ'ল, 3-4 হ'ল, হয়তো বেছি ভাল হৈছে। তো এতিয়া এনেকুৱা হৈছে যে সকলোৱে মানে শিক্ষা অনুষ্ঠানটো গ্ৰহণ কৰিব নোৱাৰা যেন হৈছে, এতিয়া ডিগ্ৰীটো কমপ্লিট হ'ব লাগিব 4 বছৰৰ কাৰণে, তেতিয়াহে বেছি কামৰ হ'ব নিজৰ কাৰণে, নিজৰ প্ৰফেচনেলৰ কাৰণে। 3 নম্বৰটো হৈছে বিজ্ঞান আৰু কলা শাখাৰ মাজত কেতিয়া আগৰ দৰে কেতিয়াও মানে ব্যৱধান নাথাকিব, মানে বিজ্ঞানটো বহুত বেছি ভাল, মানে যিটো আৰ্টছ সেইটো ভাল নহয়, যিটো কলা শাখা সেইটো ভাল নহয়, তো সেইটো কোনোদিনো মানে নহ'ব বা সেইটোৰ মানে সেইটো আৰু বিদায় দিছে। তো বিজ্ঞান শাখা কলা শাখা প্ৰায় একে বুলি ধৰি ল'ব পাৰে। লগতে 4 নম্বৰটো হৈছে বিজ্ঞান শাখাৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িব পাৰিব কলা শাখাৰ বিষয়, তো বিজ্ঞানত যিখিনি মানে ছায়েন্সৰ পঢ়া ল'ৰা ছোৱালী তো সেইখিনি মানুহেও কলা শাখা আৰ্টছ পঢ়িব পাৰিব। লগতে 5 নম্বৰটো হৈছে বিজ্ঞানৰ শিক্ষয়িত্ৰী পাৰিব সংগীতৰ বিষয়, তো বিজ্ঞানত পঢ়ি থকা ছায়েন্সত পঢ়ি থকা ল'ৰা ছোৱালীখিনিও সংগীত জগতলৈ যাব পাৰিব। তো বহুতে আৰ্টছৰ ল'ৰা ছোৱালীখিনিয়ে সংগীত বেছি কৰি গায় বা এনেকুৱা ধৰণৰ ওলাই আহে, তো ল'ৰা ছোৱালী ছায়েন্সৰ আছে সেইখিনি ল'ৰা ছোৱালীয়েও শিকিব পাৰিব। তো বহুত এটা ভালেই খবৰ, বহুত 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 ভাল খবৰ। তো এনেকৈ হ'লে তো হয়তো বহুত আগুৱাই যাব। চক, বহুত ল'ৰা ছোৱালী বহি আছে, চক বিএ পাছ কৰি হওক, মানে কেতিয়াবা এনেকুৱা হয় যে কি চব পঢ়ি আহে, পঢ়ি এই ঘৰতে বহি থাকে, তো এনেকুৱা নহ'ব। মানে মোৰ মতেও কৈছোঁ, মই কৈছোঁ যে কৃষকেই হ'ব লাগে, যিখিনি ইঞ্জিনিয়াৰ মানুহ সিহঁতৰ নিচিনা কৃষকৰে ফেচিলিটি হ'ব লাগে। লগতে যিমানখিনি ল'ৰা ছোৱালীয়ে ধৰি লওক আজি কি এক্সিডেণ্ট হৈছে, কালি কি অমুক হৈছে, কালি কি তহুক হৈছে, তো কিছুমান বস্তু নোহোৱা হৈ যাব। যেতিয়া কিবা এটা পঢ়া শুনা কৰাৰ পিছত কিবা এটা মানে কাম পাই যাব ন, তাত দৰমহাৰ কথা একো নাই, কিন্তু কিবা এটা কাম পাই যাব ন, তো এনেকুৱা হ'ব যে ক্ৰাইম, যিটো ক্ৰাইম হৈ আছে সেই ক্ৰাইমটো নোহোৱা হৈ যাব, চব বিজি হৈ থাকিব, চবে নিজৰ ওপৰত চেলেঞ্জ কৰি থাকিব যে মই এনেকুৱা কৰিব লাগিব, মই এনেকুৱা কৰিব লাগিব।